এক ইৰখনীয় কৰ্মবৃত্তি হৈছে চিকিৎসক আৰু যি কাৰণে লাখ লাখ ছাত্ৰ ছাত্ৰী অবৰ্তীৰ্ণ হয় নীট পৰীক্ষাত আৰু বহুতে কোচিংৰ নামত ব্যয় কৰে লাখ লাখ টকা এইবাৰ কৰোনা পৰিস্থিতিৰ মাজতে 13 সেপ্টেম্বৰত অনুষ্ঠিত কৰা হৈছিল নীটৰ পৰীক্ষা আৰু 16 অক্টোবৰত ঘোষণা কৰা হৈছিল ইয়াৰ ফলাফল আৰু এই ফলাফল ঘোষণা কৰাৰ পিছতে চৰ্চালৈ আহিছিল এজন যুৱক তামিলনাডুৰ যুৱক জিবিট কুমাৰৰ ফলাফলে দৃষ্টি আকৰ্ষণ কৰিছিল সকলোৰে তেওঁৰ পিতৃ এগৰাকী গুৰুহীয়া আৰু মাতৃ MGNREGAৰ কৰ্মী পেৰিয়াকুলামৰ সিলভাৰ পট্টিৰ চৰকাৰী মডেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থী Jibit Kumar, a porikhat onkogrohon korar, ditio processat, mut hatko bees number vitor laugh corisil, soiko, sokosi number laugh coribolo hoikomosil, or hika bronor ketrot, obhap, ketio badha bonware. Kuno coaching obihone Jibit Kumar a folafole, hokole dristia gorhon corisil. Dito homo decon aconor babe hokolu satro satri logote, obibabo hokolu tipori lage. Hey, সময়তে কিন্তু এই পৰীক্ষাত সমগ্ৰ দেখত সৰকাৰি বিদ্যালয় শিক্ষাৰ্থীসকলৰ মাজত শীৰ্ষস্থান দখল কৰাৰ পাছতো একমাত্ৰ অভাৱৰ বাবে দুখুজ পিছুৱাই আহিছে জিবিট কুমাৰ পুত্ৰৰ সফলতাত অত্যন্ত সুখী তেওঁ পিতৃ মাতৃ জিবিট কুমাৰ মাতৃ পৰমেশ্বৰীয়ে সন্তানৰ সফলতাত আনন্দ প্ৰকাশ কৰে আৰু তেওঁৰ শিক্ষকসকলকো ধন্যবাদ জনায় কিন্তু ইৰখনীয় সফলতাৰ পিছতো হয়তো জিবিট কুমাৰ হ'ব নোৱাৰিব এগৰাকী চিকিৎসক আৰু এই কথা তেওঁ নিজে স্বীকাৰ কৰিছে হয়তো মই পৰৱৰ্তী শিক্ষা আগবঢ়াই নিব নোৱাৰে কিয়নো মোৰ পিতৃ মাতৃয়ে মোৰ শিক্ষাৰ খৰচ বহন কৰিব নোৱাৰিব মেধাবী ছাত্ৰগৰাকীৰ এই কথা এতিয়া সমগ্ৰ দেখতে তুলপাৰ লগাইছে আৰ্থিক অনাটনৰ বাবে অন্ধকাৰ হ'ব নেকি এগৰাকী মেধাবী ছাত্ৰৰ ভৱিষ্যত ৰৈ যাব নেকি তেওঁ সপোন